নমস্কার অসমীয়া, মই পংকজ তৰুণ আৰু আপুনি চাই আছে মোৰ ইউটিউব চেনেল ইন ফ্ৰেম। এটা ভাল খবৰ আপোনালোকক দিবলৈ ওলাইছোঁ। হলিউডৰ প্ৰখ্যাত অভিনেতা, ডব্লিউ ডব্লিউ প্ৰাক্তন ৰেচলাৰ দা ৰক ডুৱাইন জনছনে হৃদয় ধৰ্ম গ্ৰহণ কৰিছে। এই খবৰটো আপুনি পাই নিশ্চয় ভাল লাগিব আপোনাৰ, কাৰণ এটা বৰ ভাল লগা খবৰ। হিন্দু ধৰ্ম গ্ৰহণ কৰাটো সনাতনী হিন্দু ধৰ্ম, বিশ্বৰ আটাইতকৈ প্ৰাচীনতম যি ধৰ্ম, সেই ধৰ্ম আঁকোৱালি লোৱাটো সঁচাই এক গৌৰৱৰ ক্ষণ। সামাজিক মাধ্যমত এই গৌৰৱক লৈ এতিয়া খুব চৰ্চা চলিছে। বিভিন্নজনে এই ফটো শ্বেয়াৰ কৰি, ডুৱাইন জনছনৰ কেইখনমান ফটো সামাজিক মাধ্যমত শ্বেয়াৰ কৰিছে আৰু সেই ফটোক শ্বেয়াৰ কৰি তেওঁক হিন্দু ধৰ্মলৈ স্বাগতম জনাইছে। সেই ফটোসমূহত ডুৱাইন জনছনক লাল বস্ত্ৰ পৰিহিত অৱস্থাত কান্ধত নামাৱলী আৰু ডিঙিত ৰুদ্ৰাক্ষৰ মালা পিন্ধি, লগতে হাতত আৰতি থালি লৈ কোনো মন্দিৰৰ সন্মুখত থিয় হৈ থকা দেখিবলৈ পোৱা গৈছে। আৰু ফটোকেইখন দেখি সঁচাই আপোনাৰ মন গদগদ হৈ পৰিব, আপুনি হিন্দু হোৱাৰ গৌৰৱ অনুভৱ কৰিব পাৰিব। কাৰণ এগৰাকী প্ৰখ্যাত অভিনেতা, যাক সমগ্ৰ বিশ্বই চিনি পায়, যাক সমগ্ৰ বিশ্বৰ মানুহে ভাল পায় বা জানে, সেইগৰাকী ব্যক্তিয়ে যেতিয়া হিন্দু ধৰ্ম গ্ৰহণ কৰিব, সনাতনী ধৰ্মৰ প্ৰতি আকৃষ্ট হ'ব, স্বাভাৱিকতে এয়া এক ডাঙৰ খবৰ হ'ব লাগিছিল। আৰু এই খবৰটো আচলতে সংবাদ মাধ্যমৰ বাতৰি শিৰোনাম নোহোৱাৰ কাৰণেও বহুতে আক্ষেপ ব্যক্ত কৰিছে। বিভিন্নজনে কৈছে যে যেতিয়া হিন্দু ধৰ্ম ব্যক্তি এজনে নিজৰ ধৰ্ম এৰি ইছলাম ধৰ্ম বা খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰে, সেই অৱস্থাত আমাৰ সংবাদ মাধ্যমসমূহে বাতৰি পৰিৱেশন কৰে, সেই ব্যক্তিজনৰ বিষয়ে আলোকপাত কৰে। কিন্তু যেতিয়া কোনো এজন ব্যক্তিয়ে, প্ৰসিদ্ধ অভিনেতা এগৰাকী, ভাৰতৰো নহয় সমগ্ৰ বিশ্বৰ এগৰাকী প্ৰসিদ্ধ অভিনেতাই যেতিয়া নিজৰ ধৰ্ম এৰি সনাতনী হিন্দু ধৰ্ম গ্ৰহণ কৰিব, তেতিয়া তাৰ বিষয়ে বাতৰি পৰিৱেশন নকৰে, এই আক্ষেপ কিছুমানে ব্যক্ত কৰিছে সামাজিক মাধ্যমত। কিন্তু যি নহওক, বহুতে হিন্দু হৃদয় সম্ৰাট বুলি অভিহিত কৰি ডুৱাইন জনছনৰ ফটোসমূহ শ্বেয়াৰ কৰিছে, ডুৱাইন জনছনক অভিনন্দন জ্ঞাপন কৰিছে আৰু সনাতনী ধৰ্মক আকৌ ওপৰলৈ উঠাই নিয়াৰ কাৰণে প্ৰচেষ্টা হাতত ল'ব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে। মানে ভাৰতক হিন্দু ৰাষ্ট্ৰ বনোৱাৰ যে হেঁপাহ, সেই হেঁপাহত এখোজ যেন আগবাঢ়ি গৈছে তেওঁলোকে, তাকে যেন প্ৰমাণ কৰিব বিচাৰিছে এই ফটোসমূহ শ্বেয়াৰ কৰি। কিন্তু সত্য কি? সত্য এয়াই যে ডুৱাইন জনছনে প্ৰকৃততে কোনো হিন্দু ধৰ্ম গ্ৰহণ কৰা নাই, তেওঁ সনাতনী ধৰ্মৰ প্ৰতি আকৃষ্ট হোৱা নাই বৰ্তমানলৈকে। যদিও তেওঁৰ ফটোকেইখনমান সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে, এই ফটোকেইখন আচলতে প্ৰকৃত ফটো নহয়, এইকেইখন ফটো কৃত্ৰিম বুদ্ধিমত্তাৰ জৰিয়তে, AI আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ জৰিয়তে প্ৰস্তুত কৰা ফটোহে। বৰ্তমান যুগটোৱে আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ যুগ, যিটো সময়ত প্ৰযুক্তিয়ে অসম্ভৱকো সম্ভৱ কৰি তুলিব পাৰে। এই মুহূৰ্তত আপোনাক 60 বছৰীয়া বয়সীয়াল কৰি তুলিব পাৰে, আপোনাক 20 বছৰীয়া ডেকা কৰি তুলিব পাৰে, আপুনি যদি টি শ্বাৰ্ট পিন্ধি আছে আপোনাক লগালগ কুৰ্তা পায়জামা পিন্ধাই তুলিব পাৰে। এই কৃত্ৰিম বুদ্ধিমত্তাৰ এই ভয়ংকৰ যুগত সামাজিক মাধ্যমত ডুৱাইন জনছনৰ কেইখনমান ফটো যি ভাইৰেল হৈ পৰিছে, সেই ফটোকেইখন আচলতে প্ৰকৃত ফটো নহয়, এইকেইখন ফটো AI অৰ্থাৎ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স বা আপুনি অসমীয়াত যদি কয় কৃত্ৰিম বুদ্ধিমত্তাৰ দ্বাৰা প্ৰস্তুত কৰা ফটো। আৰু ফটোসমূহ আচলতে নভবা নিচিন্তাকৈ আমাৰ হিন্দুত্ববাদী দল সংগঠন নেতাসমূহে শ্বেয়াৰ কৰি আছে। তেওঁলোকে দাবী কৰি আহিছে যে এই ফটোসমূহ প্ৰকৃততে ডুৱাইন জনছনৰ ফটো, আৰু তেওঁলোকে এই কথা দাবী কৰিব বিচাৰে যে প্ৰকৃততে ডুৱাইন জনছনে হিন্দু ধৰ্ম গ্ৰহণ কৰিছে। কিন্তু একেবাৰে নহয়, তেনে ফটো দেখি আপুনি ভুল নিশ্চয় নাযাব, কাৰণ ফটো এটা সময়ত সঁচা কথা কৈছিল, কিন্তু লাহে লাহে সময় পৰিৱৰ্তনৰ লগে লগে এই কথা আপুনি মানি ল'ব লাগিব বা এই কথা আপুনি স্বীকাৰ কৰিব লাগিব যে বৰ্তমান সময়ত ফটোৱে সঁচা কথা নকয়, বৰ্তমান সময়ত ফটোৱে মিছাও ক'ব পাৰে।